ऑडियो पोस्ट पावर्ड बाय रूप मंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे कोलगेट मैक्स फ्रेश ताजगी का धमाका कोलगेट डेंटिस्ट का सोचा है नंबर 1 ब्रांड सुलिए खकुलु समस्या दूर करे सेसा मूर सुलिर विशेषज्ञ आरो निहार नेचुरल्स जी डी ए घन धुनिया सुलि बाहर में छमन लगा बबुआ ठीक है बोल कैसे गोरे तोहर घर मा अरे ठंडा ठंडा पानी से अबू की भाज लो गुस्से कौन भाज लो से सीधा सीधी तो खुशकारी गुस्से हेतु भाजर कथा कोआ नायो सदमा बेखर अंकटो कथा कइसु ओ हेतु कथा तुमी बो बेंगाजुनी होय आसा दिया जा पाऊ म पागल हाथ म कंगन हो माथ पबिंदिया इट हैपेंस आ बबुआ टॉनिक जल्दी करनी अरे हाथ म कंगन हो माथ पबिंदिया इट हैपेंस ओनली इन इंडिया हेलो हां हाय हाय आ मोर भाल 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 हां मैं इते छु हां जाम जाम हां हां ठीक है महसूस है का हां नहीं हां आराम हनुवा हाँ के कैसा वा तने जल्दी करनी है ए कोई है सुनी हम मनवा ठर लगली आवा से दिलो आए के तनी मुगरा दा कोले जाए मोई ये लो के आहिलो क्यों यो माने ऑफिसले जाउते भाबिलु तुमालोकर खबर त लो जाउ बोली जत सर आसले नै सर नाइ न होय ऑपरेशन तत गइसे की मुझे को गमै न पाओ খবরটা লব লাগব কোন কোন হসপিটালত আছে হে হেতু অপারেশনত নহয় আমার পুলিশৰ অপারেশনত গৈছে কেছ এটাত গৈছে ও ইয়া ইউ মিন টু সে দ্যাট অপারেশন আই থিংক মেডিকেল অপারেশন বা আজিকালি বেলেগ ইংলিশ কয় দে আগৰ পৰাই কও কিন্তু সৰসাটো অলপ কমি গৈছিল কাৰণ ইয়াতে মোৰ লগত সমানে সমানে ইংলিশত টকিং কৰিব পৰা মানুহৰ এসকাৰ্সিটি আছে টু আপুনি ৰক মই এঠাইৰ পৰা আহোগৈ অ কলৈ যোৱা নহয় কিবা তো হজম হোৱা নাই হজম হোৱা টেবলেট এটা খাই আহোগৈ যোৱা তাইৰ সঁচাকৈ হজম হোৱা নাই নে নে মোক কাটিং মাৰি থৈ গ'ল এ লেবদাম গ এইটো অকণ ৰখি দিব আৰে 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 দৌৰিছে কিয় আৰে বাইদেউ আৰে দৌৰিছে কিয় এনেকে আই এৰি দিয়ক ঐ আহা তই নাই কি কেনা জলদি আহ তনি জীৱনত কি স্পট পেলাম হে আপুনি মানুহটোৱে দেখোন ফুল ষ্টপ টো সমান যাক যাক এইবোৰক কবলৈ লগ ধৰে নেকি নিজৰ এই জীৱনত বহুত ষ্টুপিড দেখিলো কিন্তু ইয়াৰ নিচিনা এনেকুৱা ষ্টুপিড মই কতো দেখা নাই তই ছোৱালীজনীৰ ঘৰত চোৰ কৰিছিলি নে নাই কৰিছো মই কোৱা নাই ছাৰ ইয়ে কৰিছে মানে মানুহ এটাই ৰাইট ই তাৰমানে তেওঁক ফ'ল' কৰি আছে কিন্তু ই মোক কিয় ফ'ল' কৰে ছাৰ
কব সি নিজে কব নহয় ক টনি স্যার এইজনী ছোৱালীক মই বহুত দিন আগৰ পৰা ফলো কৰি আছো ৰুমটোত তাই ভাড়াটো লয়হে ভাড়াটো লয়হে কিন্তু নাথাকে বহুত কমহে থাকে হয়নে হয় স্যার মই প্ৰায় ফ্ৰেণ্ডকেইজনীৰ ৰুমতে থাকো আৰু অকলে অকলে ৰুমত থাকি বেয়া লাগে কাৰণে ফ্ৰেণ্ডকেইজনীৰ লগত প্ৰায়ে পাৰ্টি কৰোঁ কিন্তু কিন্তু চিন্তু নাই তুমি ৰাতি ৰাতি পাৰ্টি কৰি ঘূৰি ফুৰিবা ৰুমত নেথাকাই দেখোঁ সি তোমাক ফ'ল' কৰি থাকে চোৰক আৰু ইয়াতকৈ ভাল চান্স কি লাগে আৰু সেই চান্স তুমি নিজেই দিছা হয় ছাৰ চান্স পালেতো আমি চোৰ কৰিমেই ইয়াৰ ভুল নাই এতিয়া বুঝিলা তোমার রুমত কিয় কনস্ট্যান্টলি চুর হয় হয় স্যার সো বি কেয়ারফুল পুলিশ মানুহ নিরাপত্তার কারণে আছে খসা কিন্তু তার আগতে আমি নিজে নিজক নিরাপত্তা দিব পারিব লাগিব এতিয়া তুমি যোয়া কালিলে আহি রিকভারি হওয়া বস্তুখিনি তুমি চাই লৈ যাবা হব স্যার থ্যাংক ইউ যোয়া এটা কথা কিন্তু বেয়া লাগে স্যার কি কথা পুলিশ বাৰু আমি বেয়াই তথাপি যিটো কেস আমি কষ্ট কৰি সলভ কৰো বিনিময়ত কেবল থ্যাংক ইউ টুহে পাওঁ সেইটো যে পাইছে সেইটোৱে বহুত বুলি ভাবক কিছুমানেতো সেইটোও দিব টান পায় পুলিচে কিন্তু এটা বস্তু হোলচেল ৰেটত পাওঁ ছাৰ কি ৰাইজৰ গালি ছাৰ ঐ কি লাগে তোক ছাৰ এইটো আমাৰ কমলতনি অ' গুড এইবোৰ এতিয়া খোলতনি আৰু নিজৰ নিজৰ ৰূপত আহতনি বলতনি আহকতনি মই যে ঘুনুক ঘানাককে শুনিছো বিয়া পতাৰ পিছত মানুহ সলনি হৈ গৈছে মানে তিতা চোৱা হৈছে তিৰোতা চেৱা মানে ঘনে কলে যে ভয় কৰে তিৰোতা খেৰ পাগল কাম কৰি আছো দেখিছেনে নাই ঠিক আছে দে ৰাখিছো সেইকাৰণে ইয়াত নেটৱৰ্কটো পাইছে চৰি কৃষ্ণ কথা আজি ইমান বজাৰ কৈছে ঘৰত কিবা খানা পাতিছে খোৱাৰ বাহিৰে বেলেগ কথাও মানুহে পাতে নহয় মোহন এই খানা চানাবিলাক খাই থাকিলে মম চেনাইবিলাক বাঢ়ি যায় চা হ'ব এইখিনি এতিয়া মণিক দি থৈ আগে যা ঠিক আছে কিন্তু আজি আতিলে ভাত খাছ আপোনাৰ ঘৰতে আৰু হ'ব যা পাৰ এটা আনিম দগৰি খাম গোটেই মুখাই ঠিক আছে চা আৰু কিবা আছে যদি দিয়কচোন ৰহ চানা পেকেট এটাও ভৰাই দিয়কচোন চা
বসা ইমান দূর নিশ্চয় চেমা পেকেট এটা দিয়ক আকো ভা হিসাবে দিয়ক চা এ বড় দিগদার করে থাকেই না ও ভাইটি ভাইটি চা অকনমান রবচোন মোক মাতিছে অঁ তোমাক মাতিছোঁ কি নাম তোমাৰ মোহন চিয়াদি মোহন চিয়াদি অঁ মই বেহবাৰ পোচত চিয়াদিহে আছোঁ হয় নেকি সেইকাৰণে পুলিচজনে তোমাক বজাৰ দি পঠাইছে অঁ আৰু মোৰ চাহৰ দোকান এখনো আছে অঁ তাৰমানে তুমি চিয়াই দিওঁ চাহ দোকানীও এটা আছা বিজনেছ কৰিছোঁ আৰু মোৰ লগৰ ল'ৰাটো যে চাহ দোকান দি বহুত ডাঙৰ চাকৰি পাইছে সেইটো আশাতে ময়ো খুলিছোঁ আৰু কোন তোমাৰ লগৰ ল'ৰাটো নন্দ মুদৈ মুদৈ অঁ প্ৰধানমন্ত্ৰী যে আগতে মোৰ দিছিলে চাহৰ দোকানীহে আছিলে বঢ়িয়া তাৰমানে তুমি এজন বহুত ডাঙৰ মানুহ অঁ কথাটো আপুনি বেলেগক নক'বচোন মই কিন্তু সৌ মানুহৰ নিচিনা থাকিহে ভাল পাইছোঁ মই এদিন যাম দেই তোমাৰ দোকানলৈ আহিব পইচাটো দিব চাহ একাপ খাব সেইখিনিতে মোৰ দোকানখন আছে হয় নেকি আৰু এতিয়া মই যাওঁ গধুৰ বস্তু দাঙি আছোঁ যে লিভাৰডালে পোৱা এলাম দিছে ঠিক আছে ঠিক আছে ঠিক আছে তুমি যোৱা ভালকৈ থাকিবা দেই আহিছোঁ